রাজ্যৰ শিক্ষাখণ্ডৰ বাবে গুৰুত্বপূৰ্ণ খবৰ, শিক্ষক কৰ্মচাৰীৰ বাবে অত্যন্ত জৰুৰী খবৰ। প্ৰয়োজনীয় ডিগ্ৰী নোহোৱাকৈয়ে কৰি আছে শিক্ষকতা। ৰাজ্যত 22,000 অপ্ৰশিক্ষিত শিক্ষক। বিদ্যালয় পৰিদৰ্শকলৈ শিক্ষা বিভাগৰ জৰুৰী পত্ৰ। মুক্ত দূৰশিক্ষাৰ জৰিয়তে গ্ৰহণ কৰিব লাগিব BED ডিগ্ৰী। স্বীকৃতিপ্ৰাপ্ত বিশ্ববিদ্যালয় শিক্ষা প্ৰতিষ্ঠানৰ নাম প্ৰকাশ NCT। ৰাজ্যৰ শৈক্ষিক ক্ষেত্ৰখনৰ মান বৃদ্ধি কৰাৰ লক্ষ্যৰে সময়ে সময়ে শিক্ষা বিভাগে গ্ৰহণ কৰি আহিছে বিভিন্ন পদক্ষেপ। বিশেষকৈ শিক্ষাৰ্থীসকলৰ সৰ্বাংগীন বিকাশৰ বাবে প্ৰশিক্ষিত আৰু উচ্চ মানসম্পন্ন শিক্ষক নিযুক্তিক লৈ বিশেষ তৎপৰতা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। ইয়াৰ মাজতে ৰাজ্যৰ মাধ্যমিক বিদ্যালয়সমূহত এতিয়াও নিযুক্ত হৈ থকা বৃহৎ সংখ্যক অপ্ৰশিক্ষিত শিক্ষক, অৰ্থাৎ কেন্দ্ৰীয় আৰু ৰাজ্যৰ সংশ্লিষ্ট আইন অনুসৰি বাধ্যতামূলক BED ডিগ্ৰী নথকা কৰ্মৰত প্ৰায় 22,387 শিক্ষক আছে। সেয়েহে শিক্ষাৰ মান অধিক উন্নত কৰাৰ লক্ষ্যৰে প্ৰশিক্ষণ অবিহনে নিযুক্তি লাভ কৰা এইসকল শিক্ষকেও শীঘ্ৰে গ্ৰহণ কৰিব লাগিব BED ডিগ্ৰী। ইয়াৰ বাবে সংশ্লিষ্ট বিদ্যালয় পৰিদৰ্শকসকলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ মাধ্যমিক শিক্ষা বিভাগে নিৰ্দেশ দিছে। বিশেষকৈ কাৰ্যকালৰ অধিকাংশ দিন ইতিমধ্যে অতিক্ৰম হোৱাৰ অজুহাততে বহু শিক্ষকে BED ডিগ্ৰী গ্ৰহণ কৰা নাছিল। কিন্তু শেহতীয়াকৈ মাধ্যমিক শিক্ষা বিভাগে জাৰি কৰা নিৰ্দেশনা অনুসৰি বৰ্তমান অসম চৰকাৰৰ সেৱাবিধি আৰু NCET-ৰ নিয়ম অনুসৰি BED ডিগ্ৰী গ্ৰহণ কৰাটো অত্যন্ত প্ৰয়োজনীয়। শিক্ষা বিভাগৰ প্ৰধান সচিব বি কল্যাণ চক্ৰৱৰ্তীয়ে প্ৰেৰণ কৰা এই পত্ৰখনত উল্লেখ কৰা অনুসৰি প্ৰশিক্ষণ গ্ৰহণ নকৰা এই শিক্ষকসকলক শীঘ্ৰে ডিগ্ৰী গ্ৰহণৰ ক্ষেত্ৰত ব্যৱস্থা ল'বলৈ নিৰ্দেশ প্ৰদান কৰা হৈছে। ধন্যবাদ।